এসময়ত এখন ঘন হাবিত এজাক শিয়ালে বাস কৰিছিল। তাত সকলো শিয়াল মিলিজুলি থাকিছিল, কিন্তু সিহঁতৰ মাজৰে এটা শিয়ালৰ কাৰোৰে সৈতে বন্ধুত্ব নাছিল। তাৰ নাম আছিল চতুৰ। চতুৰে নিজকে সকলো শিয়ালতকৈ অধিক বুদ্ধিমান আৰু টেঙৰ বুলি ভাবিছিল। সি সদায় অন্য শিয়ালবোৰক ঠাট্টামস্কৰা কৰিছিল। মই কিমান বলিষ্ঠ আৰু বুদ্ধিমান, তোমালোকে মোক পূজা কৰা উচিত। চতুৰ স্বভাৱত কন্দলীয়া আৰু ঈৰ্ষাপৰায়ণ আছিল। সি কেতিয়াবা কাৰোবাৰ আহাৰ কাঢ়ি লৈছিল, নহ'লে কেতিয়াবা কাৰোবাৰ নেজ কামুৰি দিছিল। সেইবাবে তাৰ সদায় কোনোবা নহয় কোনোবাৰ সৈতে কাজিয়া হৈছিল। এদিন চতুৰে আহাৰ বিচাৰি এখন গাঁৱত সোমাল। গাঁৱত সোমোৱাৰ লগে লগে সেই গাঁৱত থকা কুকুৰবোৰে চতুৰক দেখি তাৰ ফালে চোঁচা ল'লে। সি ভয়তে দৌৰিবলৈ ধৰিলে। দৌৰি দৌৰি গৈ চতুৰ এঘৰ ধোবাৰ ঘৰত সোমাল। কুকুৰবোৰে তাক বহুত বিচাৰিলে, কিন্তু তাক ক'তো দেখা নাপাই তাৰ পৰা গুচি গ'ল। কুকুৰকেইটা গ'ল যেন পাওঁ, এতিয়া মোৰ একো ভয় নাই। চতুৰে এইবুলি ওলাই আহিব খোজোতেই ধোবাজনে কাপোৰ ধুবলৈ নীলগুলি থোৱা পাত্ৰ এটাত সোমাই পৰিল। নীল লাগি তাৰ গাৰ বৰণ নীলা হৈ পৰিল। যেতিয়া সি গৈ হাবিত সোমাল, তেতিয়া তাক দেখি অন্য জীৱ জন্তুবোৰে ভয় খাই পলাবলৈ ধৰিলে, কাৰণ সিহঁতে তেনেকুৱা বিচিত্ৰ জন্তু কেতিয়াও দেখা নাছিল। কিন্তু চতুৰে বুজি পোৱা নাছিল যে সকলো জন্তুৱে তাক দেখি ভয় কিয় খাইছিল। যেতিয়া সি পুখুৰীত পানী খাবলৈ গ'ল, তেতিয়া সি দেখিলে যে সি নীল বৰণৰ হৈ পৰিছে। চতুৰে তেতিয়া গোটেই কথাটো বুজি পালে। গোটেইবোৰ জন্তুৱে মোক দেখি এইবাবে ভয় খাইছে কাৰণ মই নীল বৰণৰ হৈ পৰিছোঁ। মই ইয়াৰ সুবিধা লৈ গোটেই জন্তুবোৰক ভয় দেখুৱাই মোৰ তলতীয়া কৰি মোৰ কাম কৰাই ল'ব পাৰোঁ দেখোন। সি হাবিলৈ উভতি আহিল আৰু গধুৰ স্বৰেৰে ক'লে, শুনা জন্তুহঁত, মোক ভগৱানে এই হাবিৰ মালিক হিচাপে নিযুক্তি দিছে। আজিৰ পৰা তোমালোক সকলোৱে মোৰ কথা মানি চলিব লাগিব, আৰু যিয়ে মোৰ কথা নুশুনিব মই তাক খাই পেলাম। চতুৰৰ গধুৰ স্বৰ শুনি আৰু নীলাৰ ৰং দেখি সকলোৱে ভয় খালে। সিংহয়ো চতুৰক দেখি শংকিত হৈ পৰিল আৰু সি তাৰ লগত যুঁজিব নিবিচাৰিলে। হাবিৰ সকলো জন্তুৱে চতুৰক সিহঁতৰ ৰজা হিচাপে মানি ল'লে। ইয়াৰ পাছত চতুৰে আৰামেৰে দিন কটাবলৈ ধৰিলে। কোনোবা নহয় কোনোবা জন্তুৱে তাৰ বাবে আহাৰৰ যোগাৰ কৰি দিছিল, কোনোবাই পানী আনি দিছিল, আৰু সকলোৱে তাৰ প্ৰতিটো কথা মানি চলিছিল। এইদৰে খাই খাই শিয়ালটো হৃষ্টপুষ্ট হৈ উঠিছিল। এদিন যেতিয়া সকলো জন্তু চতুৰৰ ওচৰে পাজৰে ৰৈ আছিল, তেতিয়া অলপ আঁতৰত কিছুমান শিয়ালে হোৱা দিয়াৰ শব্দ তাৰ কাণত পৰিল। তেতিয়া সি তাৰ মিছা কথাটো পাহৰি হোৱা দিবলৈ ধৰিলে। যেতিয়া সকলো জন্তুৱে চতুৰক হোৱা দিয়া দেখিলে, তেতিয়া সিহঁতে তাৰ প্ৰকৃত ৰূপটোৰ বিষয়ে জানিবলৈ বাকী নাথাকিল। আৰে, এইটোতো চতুৰ শিয়াল, ই আমাক বহুত বুৰবা বনালে। সকলো জন্তুৱে চতুৰক খেদি আহিল আৰু তাক মাৰি পিটি হাবিৰ পৰা উলিয়াই পঠিয়ালে।